Hello my dear student. আজি আমি এই ভিডিওটোত stable and unstable equilibriumৰ বিষয়ে আলোচনা কৰিম। সুস্থিৰ আৰু অস্থিৰ সাম্য। এই লেকচাৰটো মেইনলি নিউমেৰিকেল বেস হ'ব। আৰু এইটো হ'ল আমাৰ ইলেক্ট্ৰিক চাৰ্জেছ এণ্ড ফিল্ডছ বৈদ্যুতিক আধান আৰু ক্ষেত্ৰ ইয়াৰে লেকচাৰ নম্বৰ 6। গতিকে তোমালোকে মোৰ আগৰ লেকচাৰসমূহ যদি চাই লোৱা কাৰণ অলৰেডি মই ইয়াৰ ওপৰত 5টা লেকচাৰ দিছো। আগৰ লেকচাৰ কেইটা চাই ললে ইয়াক বুজি পোৱাত বেছি সুবিধা হ'ব। সো লেটস স্টার্ট। গতিকে আমি প্ৰথমতে ইকুইলিব্ৰিয়াম কি বস্তু চাই লওঁ। ইকুইলিব্ৰিয়াম সাম্য। ইকুইলিব্ৰিয়াম বিভিন্ন ধৰণৰ আছে, যেনে মেকানিকেল ইকুইলিব্ৰিয়াম হ'ব পাৰে, মেকানিকেল ইকুইলিব্ৰিয়াম, যান্ত্ৰিক সাম্য, যান্ত্ৰিক সাম্য, ঠিক সেইদৰে কেমিকেল ইকুইলিব্ৰিয়াম, ৰাসায়নিক সাম্য, যিটো সাম্য ৰাসায়নিক বিক্ৰিয়াৰ লগত জড়িত, বা ঠিক সেইদৰে তোমালোকে পাইছা থাৰ্মেল ইকুইলিব্ৰিয়াম, তাপীয় সাম্য, যিটো তোমালোকে থাৰ্মোডাইনামিক্সত ফাৰ্ষ্ট ইয়াৰ আৰু ছেকেণ্ড ইয়াৰত অলৰেডি পঢ়ি আহিছা। কিন্তু আমি ইয়াত মেইনলি মেকানিকেল ইকুইলিব্ৰিয়াম আলোচনা কৰিম। আৰু মেকানিকেল ইকুইলিব্ৰিয়ামো তোমালোকে ফাৰ্ষ্ট ইয়াৰত পঢ়ি আহিছা। লজ অফ মোশন যি আছিল ফাৰ্ষ্ট ইয়াৰত, লজ অফ মোশন নিউটনৰ 3টা সূত্ৰ, সেই লজ অফ মোশনত মেকানিকেল ইকুইলিব্ৰিয়ামৰ বিষয়ে পঢ়ি আহিছা, যান্ত্ৰিক সাম্য। তথাপিও কি বস্তু মই অলপ ৰিকল কৰি দিছো, মানে এইটো ফোৰ্সৰ লগত ৰিলেটেড টাৰ্ম। সাপোজ এটা বডি আছে, কিবা এটা বস্তু এটা আছে আৰু এই ৰেষ্টত আছে। এতিয়া যদি এই বস্তুটোৰ ওপৰত এইটো ডিৰেকশ্যনত F1 ফোৰ্সে ক্ৰিয়া কৰে আৰু ইয়াৰ অপোজিট ডিৰেকশ্যনত F2 ফোৰ্সে ক্ৰিয়া কৰে, আৰু যদি দুয়োটা বলৰ মান সমান হয়, F1 আৰু F2ৰ মানটো যদি সমান হয়, তেনেহলে বস্তুটোৰ ওপৰত ক্ৰিয়া কৰা লব্ধ বল কিমান হ'ব? নেট ফোৰ্স হ'ব F1 প্লাস F2 ইকুৱেল টু 0 হ'ব। কাৰণ পৰস্পৰ বিপৰীতমুখী বল, ইকুৱেল এণ্ড অপোজিট। গতিকে আমাৰ নেট ফোৰ্স লব্ধ বল 0 হ'ব। আৰু যদি লব্ধ বল 0 হয়, বস্তুটো সুস্থিৰ অৱস্থাতে থাকিব, সি ৰৈয়ে থাকিব, অৰ্থাৎ ইয়াৰ ভেলোচিটি 0 হ'ব। আৰু ইয়াকে একচুৱেলি ইকুইলিব্ৰিয়াম বুলি কয়। তাৰ মানে বস্তু এটাৰ ওপৰত দুই বা ততোধিক ফোৰ্সে ক্ৰিয়া কৰাৰ পিছতো যদি বস্তুটো স্থিৰ অৱস্থাত থাকে, ৰৈ থকা বস্তু যদি ৰৈয়ে থাকে বা গৈ থকা বস্তুৱে যদি একে বেগত একে দিশত গতি কৰি থাকে, তেনেহলে আমি বডিটোক ইকুইলিব্ৰিয়ামত থকা বুলি ক'ম। এইটোৱে সাম্য অৱস্থা, আৰু ইয়াকে আমি ক'ম যান্ত্ৰিক সাম্য, মেকানিকেল ইকুইলিব্ৰিয়াম। যদি এই দুটা বলৰ কোনোবা এটা বল ডাঙৰ হয়, সাপোজ F1 ডাঙৰ, এই ফোৰ্সটো ডাঙৰ, F1 গ্ৰেটাৰ দেন F2 যদি ডাঙৰ হয়, এইবাৰ নেট ফোৰ্স 0 নহব। যদি এইটো ফোৰ্স ডাঙৰ হয়, এইটো ফোৰ্স যদি সৰু হয়, তেনেহলে এই ব্লকটোৱে ভি ভেলোচিটিত F1ৰ ডিৰেকশ্যনত মুভ কৰিব। বা যদি ওলোটাটো হয়, সাপোজ এইবাৰ এই ফোৰ্সটো সৰু, F1 সৰু, F2 ডাঙৰ, যদি এইটো হয়, এইবাৰো ৰিজাল্টেন্টটো 0 নহব, কিন্তু এইবাৰ বস্তুতে কোনফালে গতি কৰিব? অপোজিট ডিৰেকশ্যনত, মানে ডাঙৰ বলটোৰ দিশত গতি কৰিব। আৰু সাম্য হলে কি? ফোৰ্স দুটা কি হ'ব লাগিব? ইকুৱেল হ'ব লাগিব আৰু অপোজিট হ'ব লাগিব, তেতিয়া বস্তুটো সাম্য অৱস্থাত থাকিব। আৰু এইটোৱে হ'ল আমাৰ যান্ত্ৰিক সাম্য। আমি বেসিক্যালি এই ভিডিওটোত সাম্যৰ ওপৰতে আলোচনা কৰিম। গতিকে এতিয়া আমি চাওঁ ষ্টেবল ইকুইলিব্ৰিয়াম কি বস্তু। ষ্টেবল ইকুইলিব্ৰিয়াম, সুস্থিৰ সাম্য ইকুইলিব্ৰিয়াম, সুস্থিৰ সাম্য। ধৰি লোৱা আমাৰ A আৰু B বিন্দুত ক্ৰমে প্লাস Q1 আৰু প্লাস Q2 আধান আছে, আৰু বিন্দু দুটাৰ মাজৰ দূৰত্ব r। এতিয়া বিন্দু দুটা সংযোগী ৰেখাৰ কোনো এটা বিন্দু ধৰি লৈছো, এইটো O বিন্দু। O বিন্দুত আমি প্লাস Q0 আধান এটা ৰাখিছো, প্লাস Q0 আধান এটা ৰাখিছো। এতিয়া চোৱা, এই আধানটোৰ ওপৰত Q1 আধানেও বল দিব আৰু Q2 আধানেও বল দিব। মানে
সাপোজ এই ডিসটেন্স টু x মানে এর পৰা o লৈ ডিসটেন্স টু x গটে এইটো ডিসটেন্স কিমান হ'ব এইটো হ'ব r - x এতিয়া সোয়া ফোর্স অন q0 by q1 অর্থাৎ q0 আধানৰ ওপৰত q1 আধানে দিয়া বল সেইটো নোটেশন আমি কি লিখিছিলো q0 ৰ ওপৰত সো নট আগতে 1 এ দিয়া বল অকল মানটো লিখিছো গতিকে আমি ভেক্টৰ চিনটো দিয়া নাই আৰু এটো এসআই সিস্টেমত লিখিম শূন্য মাধ্যমত গতিকে ডাইৰেক্টলি আমি ফৰ্মুলা লিখিছো 1/4 পাই এপসাইলন নট ফৰ্মুলা কি আছিল 1/4 পাই এপসাইলন নট আধান দুটাৰ গুণফল কোনটো কোনটো আধান আছে এই দুটা আধানৰ কথা কৈছো আমি q1 আৰু q0 সো q1 q0 ডিভাইডেড বাই ডিসটেন্স স্কয়ার এই ডিসটেন্সটো হল আমাৰ x স্কয়ার আৰু ইয়াৰ ডাইৰেকশন কি হ'ব ডাইৰেকশন আমি পাইছিলো যে দুটা আধান ধনাত্মক গতিকে ইহতৰ মাজত বিকৰ্ষণ হ'ব ৰিপালছন হ'ব আৰু ডাইৰেকশনটো হ'ব বিন্দু দুটা সংযোগী ৰেখাৰে আউটৱাৰ্ড ডাইৰেকশন গতে ডাইৰেকশন হ'ব f 01 এইটো ডাইৰেকশন ঠিক এইদৰে ফোর্স অন q0 by q2 কিমান হ'ব f এবাৰ লিখিম 02 q0 ৰ ওপৰত q2 ৰ বাবে গতিকে f02 হ'ব আৰু ইয়াৰ মান হ'ব 1/4 পাই এপসাইলন নট আধান দুটাৰ গুণফল এবাৰ আছে q2 q0 ডিভাইডেড বাই ডিসটেন্স স্কয়ার এবাৰ ডিসটেন্স হল r - x হোল স্কয়ার আৰু ইয়াৰ ডাইৰেকশন হ'ব এইটো আধান আৰু এইটো আধান পুনৰ ৰিপালছন হ'ব বিকৰ্ষণ হ'ব গতে ডাইৰেকশন হ'ব বিন্দু দুটা সংযোগী ৰেখাৰে আউটৱাৰ্ড ডাইৰেকশন তাৰ মানে f ভেক্টৰ 0 এইটো ডাইৰেকশন সৰু কৰি লিখি দিছো এতিয়া সোয়া যদি এই দুটা বলৰ মান সমান হয় তাৰ মানে যদি f01 ভেক্টৰৰ মান সমান f02 ভেক্টৰৰ মান যদি দুটা বলৰ মান সমান হয় তেনেহলে কি হ'ব ই ইকুইলিব্ৰিয়ামত থাকিব স্থিৰ অৱস্থাত থাকিব বা ইকুইলিব্ৰিয়ামত থাকিব মানে এইটো হল আমাৰ ইকুইলিব্ৰিয়াম এতিয়া আমি এটা সিচুৱেচন কনসিডাৰ কৰো এইবাৰ সিচুৱেচনটো কেনেকুৱা সাপোজ এইটো কেছে ইয়াত a আছে ইয়াতে b আছে এটো প্লাস q1 আছে a বিন্দুত আৰু b বিন্দুত আছে প্লাস q2 এই ডিসটেন্সটো আছিল x এই ডিসটেন্সটো হল r - x আৰু এই টোটাল ডিসটেন্সটো হল সে r আৰু এইটো হল o বিন্দু এই ডায়াগ্ৰামটো ইয়াত আঁকি লৈছো জাস্ট এবাৰ আমি বেলেগ সিচুৱেচন এটা কনসিডাৰ করি আৰু এই o বিন্দুত থাকোতে o বিন্দুত আমাৰ q0 আধানটো আছিল আৰু q0 আধানটো থাকোতে ই স্থিৰ অৱস্থাত আছিল কাৰণ দুটা বল সমান আছিল এইবাৰ আমি কি কৰিছো এই q0 আধানটো o বিন্দুৰ পৰা আমি অলপ এৰ ফালে আগুৱাই আনিছো তাৰ মানে ইয়ালৈ লৈ আহিছো এই বিন্দুটো লৈ আহিছো এইটো বিন্দু এই q0 আধানটো ইয়ালৈ লৈ আহিছো ইয়ালৈ অনাৰ বিনিময়ত কি হ'ব q1 আধানৰ ওচৰত আহি গেল আৰু q1 আধানৰ ওচৰত অহা মানে কি হ'ব এই যেটো ফোর্স আছিল মানে q0 ৰ ওপৰত q1 এ দিয়া ফোর্স f01 এই ফোর্সটো কি হ'ব গ্ৰেটাৰ দেন f02 হ'ব কাৰণ এবাৰ দূৰত্ব বাঢ়ি গল কাৰণ ওত থাকোতে দুটা বল সমান আছিল আমি দূৰত্বটো বঢ়াই দিলো ওৰ পৰা এতুছে আমাৰ বেলেগ এটা বিন্দু সাপোজ ods ওৰ পৰা ods লৈ আহিলো গতে এই ডিসটেন্সটো বাঢ়ি গল ডিসটেন্সটো বাঢ়া মানে কি হ'ব এই দুটা আধানৰ মাজত থকা বলটো কমি যাব এইটো বিকৰ্ষণ বল গতে এই বিকৰ্ষণ বলটো কমি যাব আৰু এই দুটা আধানৰ মাজত থকা বিকৰ্ষণ বলটো বাঢ়ি যাব তাৰ মানে এইবাৰ এই যেটো f01 এইটো বেছি হ'ব f02 কৈ এইটো ফোর্স বেছি হ'ব এইটো ফোর্স ডাঙৰ হ'ব আৰু এইটো বল ডাঙৰ হোৱাৰ বিনিময়ত ইবাৰ আমাৰ ইকুইলিব্ৰিয়ামত নাথাকিব
আৰু ইকুইলিব্ৰিয়ামত নাথাকিলে কি হ'ব ইয়াত এটা আমাৰ ৰিজাল্টেন্ট ফোর্স থাকিব লব্ধ বল এটা থাকিব মানে এটো বলৰ পৰা এটো বল মাইনাস কৰিলে আমি এটা লব্ধ বল এটা পাম আৰু সেই লব্ধ বলে কি কৰিব কিউ নট আধানটো পুনৰ ইকুইলিব্ৰিয়ামলৈ লৈ যাব ঠিক সেইদৰে আমি যদি এবাৰ এইটো কৰো যে সেম কেস লৈছো এইটো বি বিন্দু এ বিন্দু প্লাস q1 প্লাস q2 এইটো o বিন্দু আছে ঠিক সেইদৰে এইবাৰ যদি আমি এই q নট আধানটো এই বি ওচৰলৈ লৈ যাও অৰ্থাৎ এই বিন্দুটোলৈ যদি লৈ যাও এইবাৰ জাস্ট এইটোৰ অপোজিট কেসটো হ'ব তাৰ মানে এইবাৰ কি হ'ব এই ফোর্সটো বেছি ডাঙৰ হ'ব তাৰ মানে q2 আধানে q নটৰ গিয়া ফোর্সটো বেছি হ'ব এই বিকৰ্ষণ ইহতৰ মাজত থকা বিকৰ্ষণ বলটো বেছি হ'ব আৰু ইহতৰ মাজত থকা বিকৰ্ষণ বলটো কমি যাব ইটো ইবাৰ ইয়াত নাই ইটো আমি ইয়ালৈ শিফট কৰি দিছো অৰ্থাৎ বৰ্তমান ইয়াত আছে ইয়াত থকা বিনিময়ত কি হ'ব এই বিকৰ্ষণ বলটো বেছি হ'ব ইহতৰ মাজত বিকৰ্ষণ বলটো কমি যাব কাৰণ এইটো বিকৰ্ষণ বল বেছি আৰু এইটো বিকৰ্ষণ বল কম বেছি গতিকে q নট আধানটো লব্ধ বলে পুনৰ সাম্য বিন্দু অৰ্থাৎ যেটো আমাৰ o বিন্দু আছিল সাম্য বিন্দুৰ ফালে লৈ আহিব তাৰ মানে কি ক'ব বিচাৰিছো যদি সা আমাৰ কিউ নট আধানটোৰ এটা এনেকুৱা বিন্দু থাকে যেটো বিন্দু থি ইকুইলিব্ৰিয়ামত থাকে মানে q1 আৰু q2 দুয়োটা আধানে দিয়া বলটো সমান হয় হেতুকে আমি সাম্য বিন্দু বুলি কওঁ আৰু এই কিউ নট আধানটো যদি আমি সামান্য শিফট কৰি দিও তাৰ মানে আমি যদি হয় q1 ৰ ফালে লৈ আহো তেতিয়াও কি কৰিব এটা লব্ধ বলে তাৰ ওপৰত ক্ৰিয়া কৰিব ক্ৰিয়া কৰি তাক পুনৰ সাম্য অৱস্থাৰ ফালে লৈ যাব বা আমি যদি কিউ নট আধানটো q2 ৰ ফালে লৈ আহো সেম সিচুৱেচন হ'ব লব্ধ বলে পুনৰ তাক সাম্য বিন্দুৰ ফালে লৈ আহিব মানে আমি যদি কিউ নট আধানটো ইফাল ইফাল কৰো তাৰ ওপৰত এটা লব্ধ বলে ক্ৰিয়া কৰিব কৰাৰ বিনিময়ত আধানটো পুনৰ সাম্য বিন্দুটোৰ ফালে গুচি যাব আৰু সেই কাৰণে এনেকুৱা ধৰণৰ ইকুইলিব্ৰিয়ামক কোৱা হয় ষ্টেবল ইকুইলিব্ৰিয়াম সুস্থিৰ সাম্য আৰু এই যেটো আমি আলোচনা কৰিলো কিউ নট আধান এই কিউ নট আধানটোকে আমি কি বুলি কম ষ্টেবল ইকুইলিব্ৰিয়ামত থকা বুলি কম ষ্টেবল ইকুইলিব্ৰিয়াম সুস্থিৰ সাম্য এইটোৱে সুস্থিৰ সাম্য হল এইটো নেক্সট ওয়ান গতিকে আমি কি পালো ষ্টেবল ইকুইলিব্ৰিয়ামত পালো ষ্টেবল ইকুইলিব্ৰিয়াম সুস্থিৰ সাম্য যে দুটা আধান আছে এইটো q2 q1 এটো a বিন্দু b বিন্দু আৰু মাজৰ কোনোবা এটা বিন্দু q নট আধান এটা আছে আৰু এই q নট আধানটোৱে থাকে ষ্টেবল ইকুইলিব্ৰিয়ামত সুস্থিৰ সাম্যত থাকে q নট ষ্টেবল ইকুইলিব্ৰিয়ামত থাকে কিন্তু ইহত নাথাকে কিন্তু এই দুটা আধানৰ কথা আমি আলোচনা কৰিম এই দুটা আধানৰ কথা এই দুটা আধানত কি হয় চাম গতিকে মনত ৰাখিবা এই কিউ নট আধানটো a আৰু b বিন্দুৰ মাজত মানে a আৰু b বিন্দু সংযোগী ৰেখাৰ মাজতে ষ্টেবল ইকুইলিব্ৰিয়ামত থাকিব তাৰ মানে ইয়াৰ মাজতে ষ্টেবল ইকুইলিব্ৰিয়ামত থাকিব কিন্তু যদি আমি কিউ নট আধানটো বিন্দু দুটা সংযোগী ৰেখাতে ৰাখো কিন্তু বিন্দু দুটাৰ মাজত নহয় বাহিৰৰ বিন্দুত যদি ৰাখো সাপোজ এই o বিন্দুটো আমাৰ ইবাৰ ইয়াত নাই ইয়াত আছে তাৰ মানে প্লাস কিউ নট আধানটো আমি ইয়াত ৰাখিছো এতিয়া এই ইকুইলিব্ৰিয়ামত থাকিবনে এইটো কেছো চাও কি হয় ইয়াত এইটো চোৱা এই কিউ নট আধানক q1 আধানেও বল দিব আৰু q2 আধানেও বিকৰ্ষণ বল দিব দুয়োটা আধানে বিকৰ্ষণ কৰিব তাৰ মানে q নটৰ ওপৰত 1 এও ফোর্স দিব আৰু ফোর্সৰ ডিৰেকচন হ'ব বিকৰ্ষণ বিন্দু দুটা সংযোগী ৰেখাৰে আউটৱাৰ্ড ঠিক সেইদৰে q2 আধানেও ইয়াক বিকৰ্ষণ কৰিব 0 2 গতে দুয়োটা বলৰ দিক একে গতিকে এই বাহিৰৰ বিন্দুত কিউ নট আধানে কিন্তু কেতিয়াও ইকুইলিব্ৰিয়ামত আহিব নোৱাৰে এই আধানটোৱে কিউ নট আধানটোৱে বাহিৰত ইকুইলিব্ৰিয়ামত আহিব নোৱাৰে আৰু ভিতৰত কি হ'ব ষ্টেবল ইকুইলিব্ৰিয়ামত থাকিব এইটো এটা কন্ডিশন নেক্সট এটা ইম্পৰ্টেন্ট কনসেপ্ট চোৱা আমি এবাৰ এই দুটা আধানৰ ক্ষেত্ৰত চাও চোৱা এইটো a বিন্দু b বিন্দু আৰু মাজত o বিন্দু আছে a বিন্দুত আছে q1 আধান ইয়াত আছে q2 আধান আৰু q1 আৰু বাৰম্বাৰ কৈ আছো যে q নটে আমাৰ ষ্টেবল ইকুইলিব্ৰিয়ামত থাকিব আৰু a বিন্দু a আৰু b বিন্দু সংযোগী ৰেখাৰ মাজতে থাকিব কিন্তু এইটো মনত ৰাখিবা এই বাহিৰৰ বিন্দুত কিন্তু থাকিব নোৱাৰে এতিয়া আমি এই আধানটোৰ ওপৰত কি হৈছো কাৰণ কুলম্বৰ ল কি হয়
যে Q1 এ Q0 ৰ ওপৰত যেনেদৰে বল দিব Q0 তেও Q1 ৰ ওপৰত তেনেদৰে বল দিব কাৰণ নিউটনছ থাৰ্ড ল অফ মোশন ভেলিড হয় সেইটো অলৰেডি আমি কুলম্বছ ল ইন ভেক্টৰ ফৰ্মত আলোচনা কৰি আহিছো এতিয়া Q1 আধানৰ ওপৰত চোৱা Q1 আধানৰ ওপৰত Q0 তে দিয়া বল তাৰ মানে 1 ৰ ওপৰত দিছে এবাৰ বলটো কোনে দিছে 0 দিছে মানে Q0 তে দিছে আৰু ইয়াৰ বলৰ দিক কি হ'ব বিকৰ্ষণমুখী এইটো দিশত হ'ব কাৰণ এইটো ধনাত্মক আটাইকেইটা ধনাত্মক আধান কনসিডাৰ কৰিছো দুটা ধনাত্মক গতিকে ইহতৰ মাজত বিকৰ্ষণ হ'ব গতে ডিৰেকচনটো হ'ব আউটৱাৰ্ড ঠিক সেইদৰে Q2 আধানেও Q1 আধানক বিকৰ্ষণ কৰিব কাৰণ দুটা প্লাস প্লাস গতিকে এইটো আমি লিখিব পাৰো F1 আৰু ৰিজাল্টেন্ট ফৰ্সৰ ডিৰেকচন হ'ব এইটো গতিকে চোৱা Q1 আধানক Q0 তেও বিকৰ্ষণ কৰিব আউটৱাৰ্ড ডিৰেকচন আৰু Q2 আধানেও ইয়াক বিকৰ্ষণ কৰিব আৰু বলৰ দিক একে দিশত আছে যাৰ বিনিময়ত এই Q1 আধানটোৱে কিন্তু আনইকুইলিব্ৰিয়াম হ'ব এই আধানটো কিন্তু ইকুইলিব্ৰিয়ামত নাথাকে ঠিক সেইদৰে এই আধানটো কিন্তু ইকুইলিব্ৰিয়ামত নাথাকে তাৰ মানে আমি ক'ব পাৰো আটাইকেইটা আধান যদি ধনাত্মক হয় মাজত থকা আধানটো ষ্টেবল ইকুইলিব্ৰিয়ামত থাকিব হেতুৰ ক্ষেত্ৰত কিন্তু আমি এটা কনসিডাৰ কৰিব লাগিব যে Q1 আৰু Q2 ফিক্স বুলি ধৰি লৈছো কিন্তু এই দুটা আমাৰ লৰচৰ কৰিব নোৱাৰিছে বিৰাট হেভি মানে পাৰ্টিকল যি দুটা লৰচৰ নকৰে একদম ফিক্স হৈছে ৰিজিড তেতিয়া আমাৰ কি হ'ব Q0 আধানটো ষ্টেবল ইকুইলিব্ৰিয়ামত থাকিব কিন্তু যদি আমি ভাবো যে আমি যদি আটাইকেইটা আধান মুক্তভাৱে এৰি দিও যে মোশন মুভ কৰিব পাৰে এৰি যদি দিও তেতিয়া কিন্তু এই আধানটো Q1 আৰু Q2 আধান এই দুটা আধান কিন্তু আনষ্টেবল হ'ব তাৰ মানে Q0 ষ্টেবল ইকুইলিব্ৰিয়ামত থাকিব মাজত থকা আধানটো কিন্তু সাইডৰ আধান দুটা আনষ্টেবল হ'ব কিন্তু সো এজ এ হোল দা সিস্টেম ইজ আনষ্টেবল গোটেই তন্ত্ৰটো কিন্তু অস্থিৰ Q0 আধান ষ্টেবল গোটেই তন্ত্ৰটো কিন্তু অস্থিৰ গতে এইটো হল আমাৰ ষ্টেবল ইকুইলিব্ৰিয়াম নেক্সট আমি চাও আনষ্টেবল ইকুইলিব্ৰিয়াম কি হয় আনষ্টেবল ইকুইলিব্ৰিয়াম অস্থিৰ সাম্য এবাৰ চোৱা আগৰ কেছটো লৈছো এইটো A বিন্দু B বিন্দু এইটো প্লাস Q1 আধান আৰু এইটো প্লাস Q2 আধান এইবাৰ মাজত পুনৰ হেই মাজত এটা বিন্দু আছে সে O বিন্দু আছে আৰু O বিন্দুত এটা Q0 আধান এটা আছে কিন্তু এইবাৰ এইটো মাইনাস Q0 তাৰনে এইবাৰ সাইডৰ দুটা প্লাস দুটা প্লাস মাজৰটো অপোজিট বা সাইডৰ দুটা মাইনাস মাইনাস মাজৰটো প্লাস হলেও একে কেছ এই দুটা মাইনাস মাইনাস এইটো প্লাস আগৰ কেছটো আছিল আটাইকেইটা প্লাস অথবা আটাইকেইটা মাইনাসৰ ক্ষেত্ৰতো এইটো ষ্টেবল ইকুইলিব্ৰিয়াম এইবাৰ আনষ্টেবল ইকুইলিব্ৰিয়ামত কি হ'ব মাজৰ Q0 আধানটো যদি লও সাইডৰ দুটা যি হয় এইটো তাৰ অপোজিট হ'ব লাগিব এবাৰ চোৱা কি হ'ব সেম কেছ এই Q0 আধানৰ ওপৰত এইবাৰ মাত্ৰ আকৰ্ষণ থাকিব Q1 আধানেও আকৰ্ষণ কৰিব Q2 আধানেও আকৰ্ষণ কৰিব গতিকে এইবাৰ মই ফৰ্সটো লিখিছো যে বাকি এইবিলাক কেছ একে আছে দুটাৰ মাজৰ দূৰত্ব r এই দূৰত্ব x ধৰা এইটো r - x ধৰা বাৰু সেইবিলাক ইমান ইম্পৰ্টেন্ট নহয় আমাৰ কাৰণে মই কনসেপ্টটো চাইছো তাৰে পিছত ইয়াৰ লগত ৰিলেটেড এটা আমি নিউমেৰিকেল কৰিম কনসেপ্টটো চোৱা এই Q0 সবা এই আধানটো আকৰ্ষণ কৰিব আকৰ্ষণ দুটা বিন্দুৰ মাজত আধান দুটা সংযোগী ৰেখাৰে ইনৱাৰ্ড ডিৰেকচন আকৰ্ষণ আছে আৰু ইয়াক আমি নোটেশন কৰিছো যে F01 আকৰ্ষণ আছে ঠিক সেইদৰে এইটো আধানেও আকৰ্ষণ কৰিব গতে এইটো আমি লিখিছো F02 আৰু সেম কেছ যদি F01 নৰ মান আৰু F02 ৰ মান সমান হয় তেনেহলে কি হ'ব এই আধানটো এইবাৰ ইকুইলিব্ৰিয়ামত থাকিব সো এগেইন Q0 is in equilibrium গতে Q0 আধানটো এইবাৰো ইকুইলিব্ৰিয়ামত থাকিব যদি এই দুটা বল সমান হয় কিন্তু এইবাৰ আমাৰ নেক্সট সিচুৱেশনটো কনসিডাৰ কৰিম নেক্সট সিচুৱেশন মানে কি Q1 Q2 এই বিন্দুটো আমাৰ ষ্টেবল পইণ্টটো আছিল অৰ্থাৎ O বিন্দুটো এইটো A বিন্দু এইটো B বিন্দু এইবাৰ আমি কি কৰিছো এই Q0 আধানটো প্লাস Q1 ৰ ফালে শিফট কৰি দিছো তাৰমানে এই অৱস্থানত আমি Q0 আধানটো ৰাখিছো মাইনাস Q0 আধানটো আমি ইয়াত ৰাখিছো সে এটো O ড্যাশ বিন্দু এই বিন্দুটো ষ্টেবল আছিল এই বিন্দুটোত কি আছিল যে Q1 আধানে কৰা আকৰ্ষণ আৰু Q2 আধানে কৰা আকৰ্ষণটো সমান আছিল এই বিন্দুটো সমান আছিল কিন্তু এতিয়া আমি এই
Q1 বিন্দুটোৰ ওচৰত আনিছো আনা মানে কি দূৰত্ব কমি গল দূৰত্ব কমি যোৱা মানে কি হ'ব এইবাৰ এই আকৰ্ষণ বলটো বাঢ়ি যাব অৰ্থাৎ Q1 আৰু Q2ৰ মাজত থকা আকৰ্ষণ বলটো বাঢ়ি যাব আৰু এই দুটাৰ মাজত থকা যেটো আকৰ্ষণ বল Q2 আৰু Q0 ৰ মাজত থকা আকৰ্ষণ বলটো কমি যাব গতিকে এইটো বল ডাঙৰ হ'ব আৰু এইটো বল সৰু হ'ব গতিকে লব্ধ বল কোনফালে থাকিব এইবাৰ দুয়োটাৰে নেট কোনফালে হ'ব এলং দিস ডিৰেকচন তাৰ মানে আমি যদি O বিন্দুৰ পৰা আধানটো এৰ ফালে লৈ আহো বা Q1 ৰ ফালে লৈ আহো তেনেহলে কি হ'ব আধানটোৱে পুনৰ ইকুইলিব্ৰিয়ামৰ ফালে গুচি নাযায় সি আকৰ্ষিত হৈ Q1 ৰ ফালে গুচি আহিব মানে ই পুনৰ আৰু ষ্টেবল মানে পুনৰ আৰু ই ইকুইলিব্ৰিয়ামত গুচি নাযায় বা সেম কেস যদি আমি কনসিডাৰ কৰো যে এই আধানটো যদি আমি B ৰ ওচৰলৈ নিউ Q2 আধানৰ ওচৰলৈ যদি লৈ যাও সি কিন্তু পুনৰ মানে এইটো কৈছো মই এটো O বিন্দু এই আধানটোক যদি মই B ৰ ওচৰলৈ লৈ যাও বা Q2 ৰ ওচৰলৈ লৈ যাও Q0 টো তেনেহলে ইহতৰ মাজত থকা আকৰ্ষণ বলটো বেছি হ'ব আৰু এই আকৰ্ষণ বলটো কমি যাব ইহতৰ মাজত থকা আকৰ্ষণ বলটো কমি যাব এটো বেছি হ'ব বেছি হোৱাৰ বিনিময়ত লব্ধ বলে তাক পুনৰ মানে Q2 আধানৰ ফালে লৈ যাব তাৰ মানে এই ক্ষেত্ৰত কি হ'ব এই Q0 আধানটোৱে এটা নিৰ্দিষ্ট বিন্দুতে ষ্টেবল হৈ থাকিব আৰু তাক যদি আমি সামান্য ইফাল ইফাল কৰি দিও আধানটোৱে পুনৰ ষ্টেবল নহয় বা পুনৰ হি ইকুইলিব্ৰিয়াম পজিশনত নাহে এনেকুৱা ধৰণৰ ইকুইলিব্ৰিয়ামকে কোৱা হয় আনষ্টেবল ইকুইলিব্ৰিয়াম তাৰ মানে Q0 আধানটো এটা নিৰ্দিষ্ট বিন্দুতে ইকুইলিব্ৰিয়ামত থাকিব এজ এ হোল কিন্তু হি ইকুইলিব্ৰিয়াম নাথাকে তাৰ সামান্য লৰচৰ কৰি দিলে হি আনষ্টেবল হৈ যাব অৰ্থাৎ আন ইকুইলিব্ৰিয়ামত গুচি যাব আৰু এই ক্ষেত্ৰত আমি Q0 ক কম আনষ্টেবল ইকুইলিব্ৰিয়াম অস্থিৰ সাম্য আৰু Q0 হ'ব অস্থিৰ সাম্য অৱস্থাত থাকিব সুস্থিৰ সাম্যত কি আছিল সামান্য ইফাল ইফাল কৰি দিলেও আধানটো পুনৰাই সেই আগৰ অৱস্থাত গুচি গৈছিল কিন্তু এই কেছত হেতু নহব ই কি হ'ব আনষ্টেবল হৈ যাব গতিকে এইটো হ'ল আমাৰ আনষ্টেবল ইকুইলিব্ৰিয়াম নেক্সট আৰু আছে ইম্পৰ্টেন্ট কনসেপ্ট হেতু চাই লোৱা এইবাৰ চোৱা আনষ্টেবল ইকুইলিব্ৰিয়াম স্টাডি কৰিম পুনৰ ইয়াত Q2 আধান আছে Q1 আধান আছে এইবাৰ আমি মাইনাস Q0 আধানটো বিন্দু দুটা সংযোগী ৰেখাৰ ভিতৰত নহয় বাহিৰত ৰাখিছো আগতে যেনেদৰে কৰি চাইছো আমি এইটোতো কৰিছা বাহিৰত ৰাখিলে কি হয় এই Q0 আধানটো আমি বাহিৰত ৰাখিছো এইটো সে আমাৰ এবাৰ O বিন্দু মাজত নাই এটো A এটো B বাহিৰত থাকিলে ই ইকুইলিব্ৰিয়ামত আহে না নাহে চাও চোৱা নাহে আৰু এইটো ইকুইলিব্ৰিয়ামত কিয় নাহে কাৰণ এই আধানটোৰ কাৰণে হি আকৰ্ষিত হ'ব আৰু এই আধানটোৰ কাৰণে হি আকৰ্ষিত হ'ব এইটো আধানৰ কাৰণে হ'ব F01 আৰু এইটো আধানৰ কাৰণে এই আধানটোৰ ওপৰত বল হ'ব F02 গতিকে একে দিশত থাকিলে কেতিয়াও ইকুইলিব্ৰিয়াম নহয় ইকুইলিব্ৰিয়াম হ'ব লাগিলে পৰস্পৰ অপজিট ডিৰেকচনত আহিব লাগিব ফোৰ্স তেতিয়াহে ই ইকুইলিব্ৰিয়াম হ'ব পাৰে গতিকে বাহিৰৰ বিন্দুত Q0 আধানটো কোনো পধ্যে ইকুইলিব্ৰিয়ামত আহিব নোৱাৰে গতিকে হি মাজৰ কোনো এটা বিশেষ অৱস্থানত ইকুইলিব্ৰিয়ামত হ'ব আৰু তাৰ যদি আমি পজিশন চেঞ্জ কৰি দিও হি কিন্তু আনষ্টেবল হৈ যাব আৰু এয়া হৈছে আমাৰ আনষ্টেবল ইকুইলিব্ৰিয়াম নেক্সট আৰু চোৱা Q1 Q2 এটো মাইনাস Q0 সাপোজ এই মাইনাস Q0 ইকুইলিব্ৰিয়ামত আছে মানে Q1 আধানে কৰা আকৰ্ষণ আৰু Q2 আধানে কৰা আকৰ্ষণটো একে হৈ আছে এতিয়া আমি এই আধানটোৰ ওপৰত ফোৰ্সটো চাও মানে আমি এইবাৰ চাও Q1 ৰ ওপৰত Q0 ৰ ববি গতিকে কোনফালে যাব ই এটো আধানে আকৰ্ষণ কৰিব গতিকে ইয়াৰ ডিৰেকচন হ'ব এইটো মানে এইটো ডিৰেকচন আৰু এইটো আধানৰ কাৰণে কি হ'ব চোৱা F12 দুটা প্লাস প্লাস গতিকে এইটো হ'ব এইবাৰ বিকৰ্ষণ আৰু যদি এই দুটা ফোর্স সমান হৈ যায় পৰস্পৰ বিপৰীতমুখী হৈ আছে যদি সমান হৈ যায় এই Q0 টো কি হ'ব ইকুইলিব্ৰিয়ামত থাকিব পাৰে ঠিক সেইদৰে এই Q2 আধানটো ইকুইলিব্ৰিয়ামত আহিব পাৰে তাৰ মানে এই ক্ষেত্ৰত কি হ'ব গোটেই সিস্টেমটো ইকুইলিব্ৰিয়ামত থাকিব অৰ্থাৎ এই ক্ষেত্ৰত কি হ'ব Q0 এটা নিৰ্দিষ্ট পজিশনৰ কাৰণে গোটেই সিস্টেমটো কিন্তু ইকুইলিব্ৰিয়ামত থাকিব মানে এইটো আধানে ইকুইলিব্ৰিয়াম হ'ব পাৰে এইটো আধানে ইকুইলিব্ৰিয়ামত থাকিব বা এইটো আধানে ইকুইলিব্ৰিয়ামত থাকিব কিন্তু আগৰ কেছত কি আছিল Q0 আধানটো ষ্টেবল ইকুইলিব্ৰিয়ামত আছিল যদিও এই দুটা আধান কিন্তু আনষ্টেবল হৈ আছিল
তাৰ মানে হেতু গোটে সিস্টেমটো আনস্টেবল আছিল এই ক্ষেত্ৰত গোটে সিস্টেমটো স্টেবল কিন্তু এই আধানটো আনস্টেবল ইকুইলিব্ৰিয়াম গতিকে অলপ কথাখিনি উল্টা পাল্টা লাগে কিন্তু ভালকে ট্রাই কৰা বস্তুখিনি মোস্ট ইন্টারেস্টিং হয় নিউমেৰিকেল বিলাকটো আৰু ইন্টারেস্টিং আৰে গতিকে কনসেপ্টটো লোৱাৰ কাৰণে চেষ্টা কৰা ফিলটো আনাৰ কাৰণে চেষ্টা কৰা ফিজিক্সৰ খুব ইন্টারেস্টিং নিউমেৰিকেল ইয়াৰে মানে এইটো হ'ব আমাৰ আনস্টেবল ইকুইলিব্ৰিয়াম নিউমেৰিকেল কৰিম বাৰু তেতিয়া কনসেপ্টটো আৰু ক্লিয়াৰ হ'ব আৰু এটা কেছ হ'ব পাৰে সেইটো চাই লোৱা একেলগে সেইটো কেনেকুৱা কেছ এই সাইডৰ আধান দুটা Q1 আৰু Q2 এইবাৰ যদি ইয়াৰে এটা প্লাস এটা মাইনাস হয় আৰু মাজত যদি আমি Q0 ৰ আধান সে মই প্লাস বা মাইনাস জি নাৰাখিলো একে হ'ব কেছটো সাপোজ মই প্লাস আধানে ৰাখিছো এই Q0 ৰ আধানটোৱে কিন্তু এইবাৰ মাজত কেতিয়াও ইকুইলিব্ৰিয়ামত থাকিব নোৱাৰে কাৰণ চোৱা দুটা আধানৰ মাজত কি হ'ব বিকৰ্ষণ হ'ব গতিকে বলৰ দিক হ'ব সাপোজ এই বিন্দুটোৰ আছে গতিকে Q1 আৰু Q0 ৰ মাজত বিকৰ্ষণ হ'ব বলৰ দিক হ'ব Q2 ৰ দিশত আৰু এই দুটা আধানৰ মাজত হ'ব আকৰ্ষণ গতিকে বলৰ দিক হ'ব Q2 ৰ দিশত আলটিমেটলি এই Q0 আধানে Q1 ৰ পৰা Q2 ৰ দিশত গতি কৰিব মানে এই আধানতে মাজত ষ্টেবল হ'ব নোৱাৰে কিন্তু এইবাৰ কিন্তু এই আধানতে বাহিৰৰ বিন্দুত ষ্টেবল হ'ব পাৰে বন্ধু না বহুত ইন্টারেস্টিং এই কনসেপ্টটো বহুত ইন্টারেস্টিং বাহিৰৰ বিন্দুত কিন্তু ষ্টেবল হ'ব পাৰে মানে এই আধানটোক যদি এইবাৰ আমি বাহিৰত ৰাখো সে ইয়াত ৰাখিছো ইয়াত যদি ৰাখো Q0 প্লাস এই আধানটোৰ কাৰণে কি হ'ব বিকৰ্ষণ হ'ব তাৰমানে F 0 ৰ ওপৰত 1 ৰ বাবে বিকৰ্ষণ আৰু এইটো আধানৰ কাৰণে কি হ'ব এই দুটা আধানৰ মাজত আকৰ্ষণ থাকিব F 0 যদি দুটা ফোর্স সমান হৈ যায় এই বাহিৰৰ বিন্দুত কিন্তু ইকুইলিব্ৰিয়াম হ'ব সো এইখিনি আছিল আমাৰ স্টেবল আনস্টেবল ইকুইলিব্ৰিয়ামৰ বেসিক কনসেপ্ট এই কনসেপ্টখিনি যদি থাকে ইয়াৰে নিউমেৰিকেল কৰিব পাৰিবা খুবেই ইন্টারেস্টিং গতিকে আমি এই আগৰ কনসেপ্টৰ আধাৰত এই নিউমেৰিকেলটো কৰাৰ বাবে চেষ্টা কৰো সো টু ফ্ৰী পয়েন্ট চাৰ্জেস +4e and +e are placed a distance a apart where should a third charge q be placed between them such that the entire system may be in equilibrium. What should be the magnitude and sign of q? What type of a equilibrium will it be? তোমালোকে এই নিউমেৰিকেলটা স্ক্ৰিনশ্বট লৈ লোৱা কাৰণ মইতো মুছিব লাগিব ইয়াত মই বুজাই দিছো অসমীয়াত কি আছে ইয়াত অসমীয়াত আৰু লিখি নাথাকো যে দুটা আধান আছে এটা আধান হল +4e আৰু আনটো আধান হল +e আৰু আধান দুটাৰ মাজৰ দূৰত্ব আছে a এতিয়া তোমাক কৈছে কি যে আধান দুটাৰ মাজত আমি q মানৰ এটা আমি আধান বহুৱাব বিচাৰিছো যাতে আধানটো আমাৰ কি হয় ইকুইলিব্ৰিয়ামত থাকে সরি অকল আধানটো নহয় এম্পায়াৰ সিস্টেম গোটেই তন্ত্ৰটো ইকুইলিব্ৰিয়ামত থাকে বুলি কৈছে আৰু তোমাক কৈছে যে কিউৰ মান কি হ'ব আৰু কিউত কি সাইন হ'ব তানে এটো ধনাত্মক আধান হ'ব নে ঋণাত্মক আধান হ'ব হোৱাট টাইপ অফ ইকুইলিব্ৰিয়াম ইট উইল বি এই ইকুইলিব্ৰিয়ামটো কেনেকুৱা ধৰণৰ ইকুইলিব্ৰিয়াম দুটা আধান আছে +4e আৰু +e আৰু আধান দুটাৰ মাজৰ দূৰত্ব দিছে a সাপোজ এটো a বিন্দু এটো o বিন্দু আৰু b বিন্দু আমি মাজত এটা q আধান বহুৱাইছো গতে ইয়াৰ আগত মই যিখিনি শিকালো তাৰ কনসেপ্টৰ আধাৰত তোমালোকে এইটো চোৱা যে এই q আধানটো ধনাত্মক হ'ব লাগিব নে ঋণাত্মক হ'ব লাগিব কাৰণ আমাক প্ৰশ্নটো দিছে যে গোটেই সিস্টেমটো গোটেই তন্ত্ৰটো ইকুইলিব্ৰিয়াম হ'ব লাগিব অলপ আগতে আমি পাইছো যদি আটাইকেইটা আধানে ধনাত্মক তেতিয়া মাজতটো ষ্টেবল ইকুইলিব্ৰিয়ামত আহে ইকুইলিব্ৰিয়ামটো হবয়ে ষ্টেবল ইকুইলিব্ৰিয়ামত আহিব কিন্তু গোটেই সিস্টেমটো কিন্তু ইকুইলিব্ৰিয়ামত নাছিল কাৰণ এই দুটাও কিন্তু আনষ্টেবল হৈ গৈছিল চাইলো আগৰখিনি গতিকে এই আধানটোৰ মান কি হ'ব লাগিব ইয়াৰ সাইনটো মান নহয় মানটোতো বাৰু আমি নিৰ্ণয় কৰিম ইয়াৰ সাইনটো মাস্ট বি নিগেটিভ হ'ব লাগিব অৰ্থাৎ আধানৰ পৰিমাণ নিগেটিভ হ'ব লাগিব আমি এটা এনসাৰ পাইয়ে গলো
সাইনটো উঠিছিল নহয় চিহ্নটো কি হ'ব আধানটোৰ চিহ্ন ঋণাত্মক হ'ব লাগিব এতিয়া তোমাৰ কি হৈছে ই এন্টায়াৰ সিস্টেমটো ইকুইলিব্ৰিয়ামত থাকিব আচ্ছা আৰু এই আধানটো ক'ত বহুৱাব লাগিব সেইটো এটা প্ৰশ্ন যে আধান দুটাৰ মাজৰ কোন বিন্দুত বহুৱাব লাগিব এটো কিন্তু কনসেপ্ট নহয় দে যে সদায় সৌ মাজত বহুৱাব লাগিব সৌ মাজত হ'ব পাৰে যদি দুটা আধান এই সাইডৰ আধান দুটাৰ যদি মানটো সমান থাকে কি তেতিয়া সৌ মাজত পৰি যায় ইকুইলিব্ৰিয়াম পজিশনটো কিন্তু মান কিন্তু সমান নহয় এটা +4e এটা e গতে মাজত কেতিয়াও নপৰে এই +4e আধানটোৰ ওচৰত থাকিব চাও কেনেকৈ আহে এতিয়া আমি ধৰি লম যে এৰ পৰা সাপোজ x দূৰত্ব ইকুইলিব্ৰিয়ামত আছে এর পৰা ও লৈ দূৰত্ব সে x গতে এই ডিসটেন্সটো কিমান হ'ব a - x এতিয়া চোৱা প্ৰথমতে আমি পজিশনটো উলিয়াই লওঁ এই অৱস্থানটো কিমান হ'ব গতিকে আমাৰ পাৰ্ট a দুটা পাৰ্টৰ আছে তো কোৱেশ্চনটো পাৰ্ট a প্ৰথম পাৰ্টটোৰ কাৰণে চাম মানে প্ৰথম পাৰ্টটো তাৰ পজিশনটো উলিয়াব দিছে ক'ত ইকুইলিব্ৰিয়ামত থাকিব কি অৱস্থানত থাকিলে ই সাম্য অৱস্থাত থাকিব সেইটো চাম চোৱা -q আধানক +4e আকৰ্ষণ কৰিব আৰু সেই ফোৰ্সটো ধৰি লৈছো আমি F1 +4e আধানে -q আকৰ্ষণ কৰিব আৰু সেইটো হৈছে F1 আৰু এইটো আধানেও -q আকৰ্ষণ কৰিব গতিকে ইয়াৰ কাৰণে আমি এইটো ধৰিছো F2 এই দুটাৰ মাজত থকা আকৰ্ষণ বল +e আৰু -q ৰ মাজত থকা আকৰ্ষণ বল F2 আৰু +4e আৰু -q আধানৰ মাজত থকা আকৰ্ষণ বল F1 এতিয়া চোৱা since the system বা since the charge q মাইনাসটো নিদিলেও কথা নাই ইয়াত কাৰণ মাইনাসটো ম্যাগনিটিউডে বুজাইছে since the charge q is in equilibrium যেহেতু q আধানটো সাম্য অৱস্থাত আছে এতেকে কি হ'ব দুটা বল সমান হ'ব F1 = F2 হ'ব এতিয়া F1 আৰু F2 তোমালোকে কুলম্বৰ সূত্ৰ প্ৰয়োগ কৰা গতি এই দুটা আধানৰ মাজত থকা বল F1 মানে +4e আৰু -q ৰ মাজত থকা আকৰ্ষণ বল কিমান হ'ব এইটো 1/4πε0 আধান দুটাৰ পূৰণফল এটা হৈছে আধান আমাৰ ফৰ্মুলা কি আছিল ফৰ্মুলা লিখি লৈছো এবাৰ 1/4πε0 q1 q2/r²। গতি কি হ'ব এইটো 4eq/r²। r² মানে এই ডিসটেন্স মানে +4e আৰু -q এই দুটা আধানৰ মাজৰ ডিসটেন্স কিমান এইটো x x2 এটা চোৱা এই আধানটোত কিন্তু মই মাইনাস চিন দিয়া নাই কাৰণ এই ক্ষেত্ৰত আমাৰ এই আধান বিলাকৰ যদি কোনোবাটো প্লাস বা মাইনাস হয় এই ক্ষেত্ৰত কেৱল আকৰ্ষণ বা বিকৰ্ষণ বলে ৰিপ্ৰেজেন্ট কৰে প্লাস প্লাস হলে বিকৰ্ষণ মাইনাস মাইনাস হলে বিকৰ্ষণ বা কোনোবাটো প্লাস কোনোবাটো মাইনাস হলে আকৰ্ষণ হয় গতিকে ইয়াত প্লাস মাইনাস চিনে কেৱল আকৰ্ষণ বিকৰ্ষণ বলে বুজায় গতিকে আমি সেইকাৰণে মাইনাস চিনটো ইয়াত ব্যৱহাৰ কৰা নাই মানে তাৰ ভেক্টৰ বিলাকৰ ক্ষেত্ৰত মাইনাস বা প্লাস চিনে কেৱল ডিৰেকচনে ৰিপ্ৰেজেন্ট কৰে গতিকে প্লাস মাইনাস চিন বিলাক দিলেও ভুল নহয় নিদিলেও কথা নাই গতিকে ইয়াত সেইকাৰণে -q টো দিয়া নাই ঠিক সেইদৰে এইফালে হ'ব 1/4πε0 একে এই দুটা আধানৰ মাজত থকা বল কিমান হ'ব q1 q2 এইবাৰ এটা হল e আধান আৰু এটা হল q আধান e2 ডিভাইডেড বাই ডিসটেন্স স্কয়ার ডিসটেন্স আছে a - x হোল স্কয়ার সো সিম্পল নেক্সট ক্যান্সেল যাব 4q ক্যান্সেল যাব সরি eq ক্যান্সেল যাব ইফালে eq ইফালে থাকিব 4/x স্কয়ার আৰু ইফালে থাকিব 1/a - x হোল স্কয়ার এইটো হ'ব 2/x হোল স্কয়ার আৰু ইফালে হ'ব 1/a - x হোল স্কয়ার দুয়োফালে স্কয়ার স্কয়ার উঠাই দিয়া 2/x প্লাস মাইনাস 1/a - x এটা হ'ব 2/x plus 1/a - x and eta hobo 2/x minus 1/a - x okay etu hobo x equal to twice a minus twice x okay etu hobo 3x equal to twice a
x equal to twice a by 3 আৰু ইফালে কৰা একেদৰে x equal to minus twice a plus twice x এইটো হ'ব minus x minus twice a x equal to twice গতিকে এতিয়া আমাৰ ইয়াত দুটা এনসাৰ ওলাই গ'ল কোনটো এনসাৰ হ'ব এইটো অসম্ভৱ এইটো হ'ব আমাৰ এনসাৰ কিয় এইটো অসম্ভৱ কাৰণ x মানে কি a আৰু o বিন্দুৰ মাজৰ দূৰত্ব যদি x ৰ মান twice হ'ব লগা হয় কি হ'ব লাগিব a আৰু b বিন্দুৰ মাজৰ দূৰত্ব হল a twice হলে কি a আৰু b ৰ মাজৰ দূৰত্ব ডাবল হ'ব লাগিব তাৰমানে কি ভিতৰত হ'ব নোৱাৰে আৰু ই বাহিৰত হ'ব লাগিব যেটো ইম্পসিবল ভিতৰত হ'ব লাগিব আমাৰ সাম্য বিন্দু ভিতৰত দে পায় বাহিৰত তো অস্থিৰ হয় না আগত অলৰেডি আমি আলোচনা কৰিলো ভিতৰত হ'ব লাগিব গতিকে আমাৰ এটো পসিবল এটো হলে কি twice by 3 মানে কি ইয়াৰে ভিতৰত আহিব পৰিচয় এটো পুৰা দশমিকত আহিব 0.66 a হেনেকুৱা হ'ব তাৰ মানে a আৰু b বিন্দুৰ মাজত পৰিব অৱস্থানটো গতিকে আমাৰ এনসাৰ হ'ব এইটো twice by 3 দূৰত্ব সুস্থিৰ অৱস্থাত থাকিব নেক্সট পাৰ্ট 2 আমি এটা পাৰ্ট পালো এই x ৰ মানটো পালো 2a by 3 এইটো পালো সাইডত লিখি ৰাখিছো নেক্সট আমাৰ কি উদিছে গোটেই যদি সিস্টেমটো এন্টায়াৰ সিস্টেমটো যদি ইকুইলিব্ৰিয়ামত থাকিব লগা হয় তেনেহলে কিউৰ মান কি হ'ব লাগিব সাইন গম পালো মাইনাস হ'ব লাগিব অৱস্থান গম পালো দুটা আনসাৰ পালোৱে আমি নেক্সট এটা আমাৰ ইয়াৰ মানটো উলিয়াব লাগিব কিউৰ মান কিমান হ'ব লাগিব গতে মানটো উলিয়াৰ বাবে এইবাৰ আমি কি কৰিম এইবাৰ since the entire system is in equilibrium যেহেতু গোটেই সিস্টেমটো ইকুইলিব্রিয়াম হৈ আছে গোটেই কি হ'ব এটা এবাৰ আমি এইটোৰ ওপৰত ফোর্স নুলিয়াও এবাৰ আমি এইটোৰ ওপৰত চাম এইটোত বা এইটো সাইডৰ দুটাত কোনবা এটাত চাম এইটোৰ ওপৰতে চাম কি হ'ব এবাৰ f1 f2 এইটো নহয় এবাৰ সাপোজ মানে প্লাস 4 আধানৰ ওপৰত থকা লব্ধ বলটো উলিয়াম প্লাস 4 আধানৰ ওপৰত কি বল থাকিব মাইনাস কিউ আধানৰ বাবে আকৰ্ষণ আৰু প্লাস ই আধানৰ বাবে বিকৰ্ষণ গতে এইটো বল সাপোজ আমাৰ f1 এবাৰ আমি এইটোক f1 বুলি কৈছো এই দুটা আধানৰ মাজত আকৰ্ষণ বল মানে এবাৰ কিন্তু আমি এইটো আধানৰ ওপৰত উলিয়াইছো মন কৰিবা আগৰবাৰ আমি এইটো আধানত কৰিছিলো এইটো আধানৰ লব্ধ বল শূন্য আছিল এবাৰ এইটো আধানৰ ওপৰত কি আমাৰ লব্ধ বল শূন্য হ'ব কাৰণ সিস্টেমটো ইকুইলিব্রিয়ামত আছে নহয় এন্টায়াৰ সিস্টেম ইকুইলিব্রিয়াম গতে এইটোৰ কাৰণে কৰিম এইবাৰ গতিকে এই দুটাৰ মাজত আকৰ্ষণ বল f1 আৰু প্লাস 4e আৰু প্লাস e আধানৰ মাজত বিকৰ্ষণ বল f2 গতিকে একে f1 equal to f2 this implies f1 মানে কি হ'ব এই দুটাৰ মাজত থকা আকৰ্ষণ বল 1/4 pi epsilon naught আধান দুটাৰ গুণফল এটা হল 4e এটা হল q divided by distance square এই distance to হল আমাৰ x square ঠিক এই দৰে f2 মানে হ'ব 1/4 pi epsilon naught f2 মানে অলিভাৰ এই দুটাৰ মাজত থকা বল এই দুটাৰ মাজত থকা বল হ'ব 4e into e divided by distance এই distance to কিমান আছিল a আৰু b ৰ মাজৰ distance a আছিল a square so এইটো cancel 4e cancel okay এইটো হ'ব q by x square equal e by x square this implies q equal e by a square into x square e by a square into x মানে কি আছিল 2a by 3 2a by 3 whole square e by a square 9 4a square cancel 4e by 9 তাৰ মানে আমাৰ এনসারটো কি হ'ব q আধান কি হ'ব মাইনাস হ'ব লাগিব কাৰণ আমাৰ এন্টায়াৰ সিস্টেম ইকুইলিব্রিয়াম আৰু তাৰ মান হ'ব 4e by 9 গতিকে আধানৰ মান আৰু সাইন এইটো হ'ব আৰু অৱস্থান হ'ব এইটো আৰু এটা প্ৰশ্ন হৈছে এইটো কি টাইপৰ ইকুইলিব্রিয়াম এইটো কি টাইপৰ ইকুইলিব্রিয়াম হ'ব
মাইনাছ কিউ সাধাৰণতে আনষ্টেবল ইকুইলিব্ৰিয়ামত থাকিব আৰু এম্পায়াৰ চিষ্টেমটো ইকুইলিব্ৰিয়াম গতিকে আজিলৈ ইমানে যদি কাৰোবাৰ কিবা বুজি পোৱাত অসুবিধা হ'ল মোক কমেণ্ট কৰিলে হ'ল থেংক ইউ